শ্রী সরণানাথ দলংগুড়ি উচ্চতর মাধ্যমিক বিদ্যালয়ের পর 2021-22 বর্ষর মেট্রিকর পরীক্ষাত ভালদরে ডিস্টিংশন সহ নম্বর লাভ করে উত্তীর্ণ হব পাৰিছো। আজি মোৰ খুব ভালে লাগিছে, মোৰ পার্সেন্টেজ 85.17। কেতিয়াবা ঘৰত লাইন নাথাকে, কারেন্ট তাৰপিছত চাকিৰ পোহৰটো পঢ়িবলগীয়া হয়, তাৰপিছত তেনেকৈ পঢ়িছিলোঁ। ছাৰ বাইদেউহঁতে মোক যথেষ্ট পৰিমাণে সহায় কৰিছিলে, যিকোনো ধৰণৰ কুৱেশ্যনৰ এনচাৰ যিকোনো সময়তে কৰিলে আমি ছাৰহঁতে সহায় কৰে, দেউতাই দি হাজিৰা কৰে, টিউচন মোক দিয়া নাছিলে। এতিয়া মই ডক্টৰ পঢ়িব বিচাৰিছোঁ, মেডিকেল লাইনত যায়। ছায়েন্সত আমাৰ এইটো আমাৰ অঞ্চলটোত এখন ভাল ছায়েন্সৰ এনেকৈ কলেজ নাই, তো পঢ়িবৰ কাৰণে চাৰিআলি বা চতিয়ালে যাব লাগিব, তাৰ বাবে আমাৰ অৰ্থনৈতিক অৱস্থা ইমান ভাল নহয়। মোক খুবেই ভাল লাগিছে বাৰু, মানে বহুত কষ্ট কৰি ছোৱালী পঢ়িছে, মই টিউচনো দিব পৰা নাই, মানে এল পি স্কুললৈকে দেউতাকে মানে অলপ চাই দিলে ছিক্সলৈকে, তাৰপিছতো যিখিনি চাই দিয়ে সেইখিনি আৰু শিক্ষকসকলৰ পৰা পোৱাই মানে সেইখিনি শিক্ষাই আৰু নিজেই কষ্ট কৰি পঢ়ি ইমানখিনি নম্বৰ লাভ কৰিছে যেতিয়া বহুতেই ভাল লাগিছে। হয়, আৰু আমাৰ নিচিনা পৰিৱেশত পঢ়ি পেলাই আমাৰ মানে বহুত দিন লাইনো কাটি থৈছিলে, তেতিয়াও মানে পঢ়াৰ অলপ কষ্ট হৈছিলে, মানে আমি কওঁ যে দিনতে পঢ়িবা ৰাতি, কাৰণ আন্ধাৰ হয় লাইন নাথাকে, তাৰপিছত ছাৰসকলেও মানে ব্যৱস্থা কৰি দিছিলে মানে চাৰ্জ লাইটৰ, তেনেকৈ পঢ়ি ধৰক আজি ইমানখিনি হ'বলৈ সক্ষম হৈছে যে বহুত ভাল লাগিছে। তথাপিও ছোৱালী সুখী নহয়, মানে ছ'চিয়েল ছায়েন্সতো মানে লেটাৰ মাৰ্ক পাব লাগিছিলে, ৰাতিপুৱাই কান্দিছে তাই যে মই পাব লাগিছিলে, ধৰ মই নোৱাৰিলোঁ সেইটো কাৰণে কান্দিছে, দুখ কৰিছে। তেতিয়া আমি কৈছোঁ যে ইমানখিনিয়ে যথেষ্ট, মানে আৰু পিছত ভাল কৰিব বুলি কৈছোঁ আৰু। শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত মানে মই যিমানখিনি কৰিব পাৰোঁ তাকে চাই লওঁ, যদি নহয় আৰু উপায়টো নাই, কি কৰিম আৰু। নাই, বহুত ভাল লাগিছে আৰু মানে বহুত কষ্টত তাই পঢ়িছে, আমাৰ এতিয়া মানে খোৱা বোৱাটো অলপ অসুবিধা, থকা মেলাৰ তেনেকৈ অসুবিধা, পানী পৰা ঘৰ আছিলে, মই যেনে তেনে ইটো ঘৰৰ পৰা এইটো ঘৰ হেৰি কৰিছোঁ, তাৰপিছত কেতিয়াবা যোৱা নৱেম্বৰ মাহতে আমাৰ লাইনটো কাটি দিছিলে, তিনিমাহ বিল দিব পৰা নাই, তাৰপিছত আমাৰ ছাৰহঁতে সহায় কৰিছিল অলপ, আমি কেৰাচিন তেলৰ চাকি তেনেকৈ পঢ়িছিলে। হয়, কিতাপ পত্ৰৰ যদি অসুবিধা হয়, ডিকচনাৰী এখনৰ প্ৰয়োজন হ'ল, মই কাৰোবাক গৈ খোজোঁ, খুজিলে মানে দিয়ে, আমাৰ ইয়াতে তেনেকুৱা গণ্যমান্য ব্যক্তিসকল আছে, তেখেতসকলক ক'লে দিয়ে, মই কিতাপবিলাকৰ নাম লিখি লিখি থৈছোঁ, আমাৰ ছাৰহঁতেও কিছুমান কিতাপ দিছে, মানে প্ৰয়োজনীয় কিতাপ, যিবিলাক কিতাপ মানে স্কুলৰ পৰা নাপায়, মানে ইয়াৰ পৰা চাইকেল লৈ যায়, তাই চাইকেলো কেতিয়াবা বেয়া হয়, পুৰণা চাইকেল, আগৰ পৰাই মানে চিকিৎসক হোৱাৰ এটা সপোন আছে আৰু, আৰু মানে হ'বগৈ নেকি, তাই মানে চেলেঞ্জিং মাইণ্ড এটা আছে, কিন্তু মানে কিয় পইচা পাতিৰ অসুবিধা আছে, গতিকে চাওঁ কি হয়। তাইতো দৰঙত পঢ়িম বুলি কৈছে, দৰং কলেজত পঢ়িম বুলি কৈছে, এতিয়া মানে তাত থকা মেলাৰ কাৰণে সুবিধা কি হয়।